যুদ্ধ বিধ্বস্ত গাজার এখন ভয়ানক ছবি। গাজা এতিয়া চিকিৎসা সুবিধা বুলিবলৈ কলে একোৱেই নাই। প্রায় 60% অধিক সেয়া হাসপাতাল হোক বা কোনো চিকিৎসা সেৱা কেন্দ্র হোক সেয়া বর্তমান অচল হৈ পৰি ৰৈছে। গাজাত লাখ লাখ লোকে নিজৰ জীৱনটো বচাই প্ৰতিদিনে প্ৰতি মুহূৰ্ততে সংঘাত এখন কৰিবলগীয়া হৈছে। এক জীৱন যুঁজৰ সংঘৰ্ষ চলাই আছে গাজাত থকা সাধাৰণ নাগৰিকে। সাত অক্টোবৰত হামাছৰ ইজৰাইলৰ ওপৰত আক্ৰমণৰ পৰা এক প্ৰকাৰ গাজাত সাধাৰণ লোকে এই ধৰণৰ এক বিভীষিকাৰ সৈতে যুঁজ দি আছে। আৰু এতিয়া এই যি ভয়ানক খবৰটো সেয়া হৈছে যে গাজাত এতিয়া চিকিৎসালয় সম্পূৰ্ণৰূপে চিকিৎসালয়বোৰ অচল হৈ পৰিছে। ইতিমধ্যে আৰম্ভণিতে কৈছোঁ প্ৰায় 60% চিকিৎসালয়তে এতিয়া কোনো তেনেকুৱা চিকিৎসা দিব পৰা ব্যৱস্থাই নাই। কাৰণ হৈছে তাত ইন্ধনৰ নাটনি, ইন্ধনৰ নাটনি। আৰু আনহাতে ইজৰাইলৰ যি আক্ৰমণ বা ইজৰাইলৰ আকাশমাৰ্গেৰে যি ষ্ট্ৰাইক সেয়াও অব্যাহত আছে। আৰু মূলতঃ ইন্ধন নথকাৰ ফলতে গাজাৰ হাস্পাতালসমূহে এতিয়া যিখিনি কাম কাজ সেয়া চলাই আগবঢ়াই লৈ যাব পৰা নাই। বিভিন্ন পক্ষই এই কথাষাৰকে কৈছে যে গাজাত এতিয়া চিকিৎসা সেৱাৰ পৰা আৰম্ভ কৰি খাদ্যৰ নাটনি, স্বাস্থ্যসেৱাৰ তাত কোনো এতিয়া ব্যৱস্থা সম্পূৰ্ণৰূপে ভাঙি পৰিছে। আৰু তাৰ মাজতে এই যে তথ্য আপোনালোকক দিবলৈ বিচাৰিছোঁ যে গাজাত থকা প্ৰায় 35খন হাস্পাতালৰ 16খনে এতিয়া বন্ধ হৈ গৈছে। একেধৰণে মেডিকেল চেণ্টাৰ বা স্বাস্থ্যসেৱা কেন্দ্ৰৰ কথা যদি কওঁ, ইয়াৰে প্ৰায় 72খন তেনে কেন্দ্ৰৰ ভিতৰত 51খনেই এতিয়া বন্ধ হৈ পৰি আছে। তেনেহ'লে আপুনি অনুমান নিশ্চয় কৰিছে যে তাত থকা সাধাৰণ নাগৰিকে কেনেকুৱা দুৰ্বিষহ, এফালে বহুজন আহত হৈছে আৰু আনহাতে কেনেকুৱা এটা দুৰ্বিষহ সময় তেওঁলোকে পাৰ কৰিবলগীয়া হৈছে। যুদ্ধখন চলিয়ে আছে ইজৰাইল হামাছৰ যুদ্ধ। ইজৰাইলে কোনো কাৰণতে পিছ হুহুকি যেন নাহে ইজৰাইলে আৰম্ভণিৰে পৰাই ইংগিত স্পষ্টকৈ দি গৈছে। UN এজেঞ্চিসমূহেও ৰাষ্ট্ৰসংঘৰ ফালৰ পৰাও এইখিনি কথা স্পষ্ট কৰি কোৱা হৈছে যে এই যি হৈছে ইয়াত অন্ততঃ মানৱতাৰ খাতিৰত কিছু ইয়াত এই গোটেই পৰিৱেশৰ মাজত কিছু বিৰাম আহিব লাগে, এটা পজ এটা লাগে যাতে অন্তত কিছু সহায় সাধাৰণ নাগৰিকৰ বাবে দিব পৰা যায়। আৰু এই যে চিকিৎসালয় বন্ধ হৈ পৰি ৰোৱা যি তথ্য সেইখিনি পেলেষ্টাইনৰ স্বাস্থ্য মন্ত্ৰণালয়ে দাঙি ধৰিছে। লগতে পেলেষ্টাইনৰ পৰা বা গাজাত এতিয়ালৈকে দাবী কৰা মতে যে এতিয়ালৈকে প্ৰায় 10,300ৰো অধিক লোকে প্ৰাণ হেৰুৱাইছে, ইয়াৰে 4,000ৰো অধিক শিশুৱেই প্ৰাণ হেৰুৱাবলগীয়া হৈছে এনেকুৱা সংঘৰ্ষ জৰ্জৰ পৰিৱেশৰ মাজত। পেলেষ্টাইনৰ স্বাস্থ্য মন্ত্ৰণালয়ে কোৱা মতে এই নিহতসকলৰ 70% শিশু আৰু মহিলা। আৰু এনেকুৱা এটা ভয়ংকৰ এখন ছবিৰ মাজতে পেলেষ্টাইনৰ ৰেড ক্ৰিচেণ্ট ছ'চাইটিয়ে বিশ্ব সমুদায়লৈ এটা আহ্বান কৰিছে। তেওঁলোকে কাটৰ অনুৰোধ কৰিছে যাতে গাজালৈ সহায়ৰ হাত সকলোৱে আগবঢ়ায়, যাতে সাহায্য পঠিয়ায়। আৰু কেৱল এয়াই নহয়, চিকিৎসালয় বন্ধ হৈ পৰা মানে তাত যি জীৱনদায়িনী ঔষধ পাতিৰ নাটনিৰ পৰা আৰম্ভ কৰি তাত যিখিনি চিকিৎসা সেৱাত ব্যৱহৃত সামগ্ৰী এই সকলোবোৰৰে নাটনি দেখা দিছে। আৰু সেয়া অত্যন্ত ভয়াৱহ পৰ্যায়ৰ এক নাটনি। নিঅনেটেল ইনকিউবেটৰ, সেয়া একেবাৰে সদ্যজাত শিশুৰ ক্ষেত্ৰত ব্যৱহৃত, বা যদি ICUৰ কথা কোৱা যায়, ইয়াৰ উপৰিও গোটেই হাস্পতাল ব্যৱস্থাই গাজাত সম্পূৰ্ণৰূপে ভাঙি পৰিছে। আনহাতে ইজৰাইলৰ প্ৰধানমন্ত্ৰী বেঞ্জামিন নেতানিয়াহুৱে এটা কথা কৈছে যে টেকটিকেল কিছু পজ দিব পাৰি যাতে গাজাৰ সাধাৰণ নাগৰিকে ওলাই যাব পাৰে, সময় কিছু দিয়া হৈছে। আৰু সেই অনুসৰি একেবাৰে শেহতীয়াকৈও কিছু ঘণ্টাৰ সময় এটা মুকলি কৰি দিছিল গাজাত থকা সাধাৰণ নাগৰিকৰ বাবে, য'ত সেই স্থান ত্যাগ কৰিব পাৰে গাজাৰ নাগৰিকে। কিন্তু তাৰ মাজতো স্পষ্ট ইংগিত ইতিমধ্যে বেঞ্জামিন নেতানিয়াহুৱে দিছে যে হামাছক শেষ নকৰা পৰ্যন্ত এই যুঁজখন চলি থাকিব, কিয়নো ইতিমধ্যে কৈছে যে হামাছৰ এই গোটেই হামাছক নিঃশেষ কৰাৰ পিছত বা হামাছৰ ওপৰত সম্পূৰ্ণৰূপে নিয়ন্ত্ৰণ পোৱাৰ পিছত গাজাৰ যি ছিকিউৰিটি ব্যৱস্থা, নিৰাপত্তাৰ গোটেই ব্যৱস্থা সেয়া ইজৰাইলে হাতত ল'ব, ইজৰাইলে দায়িত্ব ল'ব। কিন্তু লগতে বেঞ্জামিন নেতানিয়াহুৱে আন এটা কথাও স্পষ্ট কৰিছে যে চিজ ফায়াৰ নহয়, চিজ ফায়াৰৰ কথা ইয়াত নাহে,
তেনেহলে অনুমান কৰিব পাৰি যে এই যুদ্ধখন দীঘলীয়া হ'ব ইজৰাইলে যেতিয়া লৈকে হামাসক কোৱাৰ ধৰণে যি ধৰণে ইজৰাইলে কৈ আহিছে যেতিয়া লৈকে হামাসক হে সম্পূৰ্ণৰূপে নিহে সম্পূৰ্ণৰূপে নকৰে এই যুদ্ধখন চলাই যাব কিন্তু তাৰ মাজতে এই যে গাজা ষ্ট্ৰিপত থকা হে সকল লোকৰ শিশু সকলৰ কনকন মানি সকলৰ যি এক দুৰৱস্থা যি এক দুৰ্বিষহ জীৱন খিয়া তেওঁলোকৰ এই সময়খিনি তেওঁলোকে কেনেকৈ পাৰ কৰিব আৰু কিমান দিনলৈ এই ধৰণৰ এটা জীৱন তেওঁলোকে এই ধৰণৰ সংঘৰ্ষ এটা তেওঁলোকে কৰিব লাগিব খিয়া হয়তো এই মুহূৰ্তত কোনেও কৈ দিব নোৱাৰে